रब ने बना दी जोड़ी। हेलो एवरीवन, সকলোকে পুনৰবাৰ একে ক্ৰিয়েচনছত আন এটি নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। মই অংকিতা আৰু এও আছে মোৰ লগত। আমি একেলগে এতিয়া আহিছোঁ শিৱ মন্দিৰত। আজি হ'ল শিৱৰাত্ৰি পূজা আৰু আমাৰ দুজনৰ তৰফৰ পৰা আপোনালোক সকলোকে শিৱৰাত্ৰিৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ। আজি 1 মাৰ্চ মহাশিৱৰাত্ৰি উপলক্ষে আমি গৈ আছোঁ শিৱ মন্দিৰত বাবাৰ দৰ্শন কৰোঁ বুলি, বাবাৰ আশীৰ্বাদ লওঁ বুলি। আশা কৰিছোঁ আপোনালোকে আজিৰ এই ভিডিঅ'টো ভাল পাব। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, লগতে কেনেকুৱা পায় আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। চাকি ধূপ তেল লওঁ বুলি দোকান এখনত সোমাইছোঁ। আমি আহি পালোঁ এতিয়া শিৱ মন্দিৰত, ভিতৰত গৈ আছোঁ। ইয়াত মই প্ৰথমবাৰ আহিছোঁ এইটো মন্দিৰত। আমাৰ ওচৰতে হয়, খুব ভাল লাগে, ধুনীয়াকৈ সজাইছে। ओम नमः शिवाय, ओम नमः शिवाय, ओम नमः शिवाय। ৰাতিপুৱাই উঠি আমি ঘৰ দুৱাৰ চাফা কৰি গা পা ধুই মেলি পূজা কৰিছোঁ ঘৰতে। আৰু ঘৰতে আমাৰ বেলগছ আছে, বেলগছত পানী দিছোঁ। তেনেকৈ চাকি বন্তি দি পূজা কৰি ওলাই আহিছোঁ। ইয়াত মন্দিৰত বেছি ভিৰ নাই, এজন দুজনকৈ ভক্ত আহি আছে। আমাৰ পূজা কৰা হৈ গ'ল। শিৱৰাত্ৰি পূজা বুলি এই মন্দিৰত আহিছোঁ, খুবেই ভাল লাগিছে। মই প্ৰথমবাৰ আহিছোঁ আজি, কিন্তু এখেতে এওঁ আগতো বহুতবাৰ আহিছিলোঁ ন, আৰু প্ৰতি সোমবাৰে আহে আৰু সোমবাৰ গৈ আমি ব্ৰত ৰাখোঁ। আজিও শিৱৰাত্ৰি উপলক্ষে আমি উপবাসে আছোঁ, একো খোৱা নাই। সেইকাৰণে ভাবিলোঁ ৰাতিপুৱাই বাবাৰ দৰ্শন কৰি যাওঁ, ভাল লাগিব। শিৱৰাত্ৰি পূজা ৰাতিহে হয় ভালকৈ, ৰাতি যদি পাৰোঁ আমি আহিম। আমি আগৰ পৰাই শিৱ বাবাৰ ভক্ত হয় দুইজনে। আমি সৰুৰ পৰাই শিৱ বাবাক বহুত মানুহ, আমাক ভগৱানে বহুত হেল্প কৰিছে আগৰ পৰাই। এখেতেও ওম খুব ভাল পায়, শিৱ বাবাক বহুত ভাল পায়, সেইকাৰণে হাতত টেটু আছে। একো নাই, দেখাই দিয়ক। এয়া হাতত টেটু আছে ওম, আৰু মোক এইটো ওম গিফ্ট কৰিছে। আপোনালোকে দেখিছে চাগে আগতো। চ' এওঁ বহুত ভাল পায়। একেলগে আহিছোঁ আজি বিয়াৰ পিছত এই মন্দিৰত, খুবেই ভাল লাগিছে। এয়া পৰিৱেশটো খুব ধুনীয়া, চাৰিওফালে গছ গছনি, ইয়াতে সজাই আছে, ডেকৰেশ্যন কৰি আছে আজি পূজা বুলি, চাফ চিকুণ কৰি আছে এইফালে। আপুনি কওক কেনে লাগিল? কেনে লাগিল মানে ভাল লাগিবই, মন্দিৰত আহিতো খুব ভালে লাগে। এওঁ আগৰ পৰাই আহে, ৰাস্তাৰ কাষতেই হয়।
এই মন্দিৰৰ কিবা নাম আছে নেকি? ৰাস্তাৰ ওচৰতে হয়, নাম লিখা নাই বাৰু। খুব ধুনীয়া পৰিৱেশ হয়, চাৰিওফালে গছ গছনিৰে ভৰা। আৰু আজি যিহেতুকে শিৱৰাত্ৰি পূজা, সেইবুলি ইয়াতে মন্দিৰ চাফা কৰি আছে, ডেক'ৰেশ্যন কৰি আছে ধুনীয়াকৈ। ৰাতি ডাঙৰকৈ পূজা হ'ব। পূজা কৰা হৈ গ'ল, ফটো চটো উঠিলোঁ দুখনমান। এতিয়া আমি ঘৰলৈ যাওঁ, এওঁৰো দেৰি হৈছে। খুব ভাল লাগিল আহি। ইয়াৰ পৰা এবাৰ দেখা দিছোঁ। आपने बना दी जोरी। थैंक यू।